লম্পট এক রাজনৈতিক নেতার বন্য উলাহর শিকার আরক্ষীর এক মহিলা কনিষ্টবলর খবর লোবনে রাজ্যর ডিজিপি ডাঙরিয়ায় ডিজিপি জিপি সিং ডাঙরিয়া সম্ভবত কিছু কথা এতিয়াও গম পোৱা নাই আপুনি সেয়েহে আপনার সুবিধা হওয়াকৈ এই প্রতিবেদন আপোনাৰ আৰক্ষী পৰিয়ালৰ এগৰাকী মহিলা সদস্য মৃত্যুৰ দুৱাৰদলিৰ পৰা ঘূৰি আহিল কোনোমতে গোকুল বৰ্মন নামৰ পশুতুল্য এই প্ৰেমিকে নিজৰ কাপোৰখালি ভৰা বন্যত্ব জাহিৰ কৰি আইচিউত ভৰ্তি কৰোৱা কনিষ্টবল গৰাকী আজি এক ভয়ংকৰ ডুমুজাত তেওঁৰ শংকা গোকুল বৰ্মনৰ বিৰুদ্ধে গোচৰ দিলেই কি জানি তেওঁৰ চাকৰিত কিবা সমস্যাই দেখা দিয়ে রাজনৈতিক বলেরে বলিয়ান পশুরূপী গোকুলর আরও নির্যাতন সহিবলে সাহস নাই ছোৱালীজনীর এনেকুৱা অৱস্থাত ছোৱালীজনী দেখিলোঁ মানে খুবে দুখ লাগিলে আৰু যথেষ্ট ভয় খাই আছে যিজন মানুহে তেওঁক নিৰ্যাতন কৰিছে পাৱাৰফুল হয় তেখকীয় দলৰ মানুহ গতিকে তেওঁ তাই ভয় খাইছে চাকৰি হেম্পাৰ হ'ব পাৰে বুলি ভাবিছে কম সময়ৰ ভিতৰত কথা পাতিছোঁ তাই কৈছে যে তেওঁৰ লগত মোৰ প্ৰেম আছিলে কিন্তু প্ৰেম নহয় এতিয়া মই ভয়তহে তেওঁৰ মানে তেওঁৰ সংগী হৈ থাকিবলগীয়া হয় বিভিন্ন সময়ত নিৰ্যাতন আৰু ডিউটিৰ সময়ত ভিডিঅ' কলত কানেক্টেড হৈ থাকিব লাগে যদি কানেক্টেড হৈ নাথাকে তেনেহ'লে ঘৰলৈ অহাৰ পিছত মাৰপিট এইটো থাৰ্ড টাইম মানে এনেকুৱা ডাঙৰকৈ মাৰ ধৰ কৰা থাৰ্ড টাইম তাৰ পিছতো তাই একশ্যন ল'বলৈ ভয় কৰিছে কাৰণ তাই চাগে কোনোবা কলিগৰ আগত যদিও কৈছে বা হেৰি কৰিছে ঘৰৰ ফেমিলি মেম্বাৰৰ আগত কৈছে যদিও হয়তো সকলোৱে ভয় খাইছে তাইকো ভয় খুৱাই দিছে যে তই এইটো ষ্টেপ ল'লে তোৰ বা জীৱনত কি হ'ব গতিকে তাই ষ্টেপ লোৱা নাছিলে কিন্তু তাই কৈছে যে মই মোৰ মানে মই যিহেতু চৰকাৰী চাকৰিয়াল তেওঁ যিহেতু এটা পলিটিকেল পাৰ্টিৰ লিডাৰ গতিকে মই সুমীমাংসা এটা হ'ব বুলি মই আশা কৰি আছিলোঁ সেই কথাটো তাই কৈছে কিন্তু মই এতিয়া তেওঁৰ কিন্তু মই মুখামুখি হ'ব নোৱাৰোঁ সেইটো কথা তাই স্পষ্টকৈ কৈছে আৰু এই মানুহটোৰ লগত থাকিলে মোক আৰু নেক্সট টাইম মোক মাৰি পেলাব সেইটো তাইৰ বিৰাট আশংকাত আছে কিন্তু চি ডব্লিউ চিৰ প্ৰাক্তন কৰ্মীগৰাকীয়ে নিৰ্যাতিত যুৱতীগৰাকীক সাক্ষাৎ কৰিছিল হাস্পতালৰ আই চি ইউত যুৱতীগৰাকীৰ কিছু কথা তেওঁৰ শাৰীৰিক অৱস্থা প্ৰত্যক্ষ কৰি জিকাৰ খাই উঠিছিল সমাজকৰ্মী অৰ্পণা বৰা এনেকুৱা এজন মানুহৰ এগেইনষ্টত ষ্টেপ ল'ব পৰাকৈ তাই মেণ্টেলি আচলতে এতিয়া ষ্ট্ৰং হোৱা নাই কাৰণ তাই ফিজিকেলি বহুত দুৰ্বল হৈ আছে অসুস্থ হৈ আছে তাই ভালকৈ কথা ক'ব নোৱাৰে উঠি বহিব নোৱাৰে নিজে কিবা এটা ধৰি খাব নোৱাৰে এই অৱস্থাটো তাইৰ ওচৰত অকল তাইৰ দেউতাক আছে বা ফেমিলিটো আছে বুলি তাই ভাবি আছে কাৰণ তাই হস্পিটেলৰ ভিতৰত আছে গতিকে তেনেকুৱা এটা অৱস্থাত তাই সেই শক্তিশালী মানুহটোৰ এগেইনষ্টত তাই খাৰা হ'বলৈ এতিয়াও মেণ্টেলি তাই ষ্ট্ৰং হোৱা নাই সেইকাৰণে হয়তো তাই একো একশ্যন লোৱা নাই কিন্তু সেইবুলি এইটো কথা নহয় যে আমি এজ এ সামাজিক পাৰ্চন আমি ছ'চিয়েল পাৰ্চন হিচাপে আমি সেইটো কি আমি মানি থাকিম নেকি আমি এইটো প্ৰতিবাদ কৰা দৰকাৰ বুলি আমি ভাবোঁ আৰু সেইকাৰণে মই একেমুখে হাজাৰ বাৰ গৰিহণা দিছোঁ যে এই কেছটোত অভিযুক্তই যদি কেনেবাকৈ সাৰি যায় বা অভিযুক্ত যদি আকৌ সেই ডাঙৰ লিডাৰ হৈ এইখন অসমতে দপদপাই ফুৰিব পাৰে তেনেহ'লে তাতকৈ লাজৰ কথা একো নাই ডিজিপি মহোদয় জ্যেষ্ঠ বিষয়াৰ মোবাইল চুৰি হ'লেই গুৱাহাটীৰ সমগ্ৰ আৰক্ষী ব্যৱস্থা উলট পালত হৈ যোৱাৰ উদাহৰণ আছে তেনে ক্ষেত্ৰত কোনোবা লম্পট মানসিক ৰোগীস্বৰূপ ৰাজনৈতিক নেতাৰ বন্য উল্লাসৰ বলি হোৱা এগৰাকী যুৱতীৰ ক্ষেত্ৰত ন্যায় ইমান দূৰৈ কিয় তাতে আকৌ নিৰ্যাতিতা আপোনাৰ আৰক্ষী পৰিয়ালৰেই সদস্য সংবাদ মাধ্যম হিচাপে আমি ND24-এ ঘটনাটো সকলোৰে দৃষ্টিলৈ আনিলোঁ যথাসম্ভৱ প্ৰমাণো আহৰণ কৰি আপোনাৰ বিভাগৰ সহায় হোৱাকৈ দেখুৱালোঁ আৰু এইবাৰ নিৰ্যাতিতাগৰাকীৰ মনৰ কথাখিনি তৃতীয় পক্ষৰ জৰিয়তে আপোনাৰ জ্ঞাতাৰ্থে প্ৰকাশ কৰিছোঁ আচ্ছা এজাহাৰ নিদিলে তেওঁ নিৰ্দোষী বুলি যে কৈছে সেই যে গাত যে কামুৰি মাংস যে এৰুৱাই আনিলে সেই মানুহটো কোন হয় সেইটো গকুল বৰ্মন হয় নে নহয় যদি গকুল বৰ্মন হয় তেনেহ'লে সি নিজে লাজ পোৱা উচিত হয় নহয় সেই কথাটো ক'বলৈ আৰু ছোৱালীজনীয়ে এজাহাৰ দিব লাগিব কাৰণ তাই যিটো অৱস্থাৰ পৰা বাচি আহিছে ইয়াৰ পিছত যদি গকুল বৰ্মনক মাফ কৰি দিয়ে তেনেহ'লে গকুল বৰ্মনে তাইক কিন্তু মাফ নকৰিব গোটেই জীৱনটো বা তাইৰ জীৱনে শেষ হৈ যাব পাৰে বা তাই গোটেই জীৱনটো তাই অশান্তিত কটাবলগীয়া হ'ব পাৰে গতিকে এইটো হ'বই আৰু গকুল বৰ্মন জেললৈ যাব লাগিবই যিমানে ডাঙৰ পলিটিকেল লিডাৰ নহওক কিয় কাৰণ মানুহে মানুহক কামুৰি মাংস এৰুৱাই দিয়া মই জীৱনত প্ৰথমবাৰ দেখিলোঁ ডিজিপি ডাঙৰীয়া এতিয়া আমাৰ লগতে সকলোৰে দৃষ্টি আপোনাৰ ওপৰত
লম্পট গকুলৰ মানসিক ভাৰসাম্যহীন আচৰণ আৰু বন্য উল্লাসৰ বলি হোৱা আৰক্ষী পৰিয়ালৰ সদস্যগৰাকীক সাহস আৰু ন্যায় প্ৰদান কৰাৰ ক্ষেত্ৰত আপুনি কি ব্যৱস্থা গ্ৰহণ কৰিব? এইখিনিতে উল্লেখ কৰিব লাগিব যে শুকুৰবাৰে নিশা নিৰ্যাতিত যুৱতীগৰাকীক পিতৃৰ উপস্থিতিত হাস্পতালৰ পৰা মোকলাই অজ্ঞাত স্থানলৈ লৈ গৈছে গকুল বৰ্মনে। ইমানখিনি হোৱাৰ পাছতো বিশেষকৈ গকুলৰ আৰু নিৰ্যাতন সহিবলৈ মানসিকভাৱে প্ৰস্তুত নথকা বুলি অৰ্পণা বৰাক জনোৱা যুৱতীগৰাকীক নিজৰ লগত হাস্পতালৰ পৰা লৈ যাবলৈ এই গকুল বৰ্মনে যে কোনো চাপ সৃষ্টি কৰা নাই তাৰেই বা কি নিশ্চয়তা আছে? ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।